সকলোৱে মাতে মীৰাবাই বুলি, দোকানে দোকানে বজাৰে বজাৰে বিগত দুবছৰ ধৰি ৰাজনীতিৰ প্ৰস্তুতি। অন্য দলে প্ৰায় প্ৰতিটো সভাত লাখৰ হিচাপ কৰে, আপুনি আম গছৰ তলে তলে ফুৰিছে। এতিয়া সময় অগ্নি পৰীক্ষা, চিনাকি মুখ, অচিনাকি পৰিচয়। এইবাৰ সকলো মোৰ লগত। 24 বছৰৰ বিৰোধিত থকা সময়ৰ অন্ত। চাইলেণ্ট ভোট এটা যেতিয়া চাইলেণ্ট পৰিৱেশ হয়, তেতিয়াহ'লে দেখিব যে চৰকাৰী পক্ষৰ এণ্টি ইনকামবেঞ্চি বাঢ়িছে। এইবাৰ উৎসাহ অফুৰন্ত। কৈছে নাই, আপুনি ফোনটো ধৰণে কাইলৈ বিজেপিত জইন কৰি দিম। কংগ্ৰেছৰ নেতাৰ অভাৱ হৈছে নেকি অসমত? ৰাজনীতি হৈছে কপাল। জীৱনটো কি অপজিচনতে গুচি যাব নেকি? ভাল দিন কংগ্ৰেছৰ আকৌ আহিব। নিৰ্বাচন পাগলৰ খেলা বা পাগলৰ খেলা কিয়? সঁচাকৈতো কি খেলা। এদিন নেতাৰ সৈতে কাইলৈ সন্ধিয়া 7:50 মিনিটত।